আদৰণ শিৰোনামৰ সৈতে ষ্টুডিঅত মই পাপৰি নতুন দিল্লীত শান্তি চুক্তি কৰি গুৱাহাটীত উপস্থিত আলফা নেতৃত্ব বিমান বন্দৰত ধুলে ডগৰে আলফা নেতৃত্বক আদৰণি জনোৱা হয় আলফা সদস্যৰ লগতে দল সংগঠনে আদৰণি জনায় শান্তি চুক্তিৰ বাবে বিমান বন্দৰতে অসমৰ জনগণক সেৱা জনালে অৰবিন্দ ৰাজখোৱাই শান্তি চুক্তিক অসম চৰকাৰৰ বহু অৰিহণা আছে বুলি মন্তব্য কৰে ৰাজখোৱাই আনহাতে শান্তি চুক্তিক লৈ কৰা সমালোচনা আশীৰ্বাদ হিচাপে গ্ৰহণ কৰিছো বুলি মন্তব্য কৰে অনুপ চেতিয়াই ইফালে শান্তি চুক্তি সুন্দৰ হৈছে বুলি কৈ অসমৰ মৌলিক সমস্যাসমূহ সমাধানৰ পথ প্ৰশস্ত কৰিব বুলি মন্তব্য কৰে ৰাজু বৰুৱা অসম জনগণলৈ সেৱা জনাইছিল আমি অসম ভাৰত সংঘাতৰ শান্তিপূৰ্ণ ৰাজনৈতিক সমাধানৰ যি আলোচনা চলি আছিল এই আলোচনাত ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বই যিবিলাক প্ৰতিশ্ৰুতি দিলে অংগীকাৰ দিলে সেইখিনিত আমি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতৃবৃন্দই সন্মত হৈছোঁ আৰু তাত সেই সন্মতি অনুসৰি আমি তেখেতসকলৰ ওচৰত এই গোটেই এগ্ৰিমেণ্টখনত আমি চুক্তিত স্বাক্ষৰ কৰি আহিছোঁ আৰু ইয়াৰ বাবে বৰ্তমানৰ যি চৰকাৰৰ যি নেতৃত্বত আছে আৰু অসম চৰকাৰৰ ইয়াত বহুত ভাল সহযোগিতা আছে সেইটো কাৰণতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আপোনালোকৰ মাধ্যমেদি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পুনৰবাৰ সদৌলৈকে ইয়াত আহি পিনি সমবেত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ বাকী এখন আমি কলাক্ষেত্ৰত যাম তিনিটা বজাত বিস্তৃতভাৱে আপোনালোকৰ সৈতে কথা বতৰা পাতিম এতিয়া ইয়াত আমি তালৈ বুলি আগবাঢ়িছোঁ সমালোচনা হবই সমালোচনা হবই তাক সেই সমালোচনাক আমি আদৰণি জনাইছোঁ আৰু তাক আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছোঁ আছিল অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াৰ মন্তব্য যে সমালোচনা হবই আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছো ৰাজু বৰুৱাই কলে চুক্তি সুন্দৰ হৈছে অসমৰ মৌলিক সমস্যাসমূহ সমাধানৰ পথ প্ৰশস্ত কৰিব অতি কম সময়ৰ ভিতৰত এই চুক্তি ৰূপায়ণ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আশ্বাস প্ৰদান কৰিছে চুক্তি সুন্দৰ হৈছে অসমৰ মৌলিক সমস্যাসমূহৰ পথ প্ৰশস্ত কৰিব সমাধানৰ কাৰণে প্ৰশস্ত কৰিব আৰু আমি হেৰিলৈকে গৈ আছো কলাক্ষেত্ৰলৈকে গৈছো তাতে প্ৰেছ মিট হ'ব তাত মানে ডিটেইলছ কোৱা হ'ব এই চুক্তিখন কিমান সোনকালে ৰূপায়ণ হ'ব আপোনালোকে সোনকালে ৰূপায়ণ হ'ব অলৰেডি মানে চিফ মিনিষ্টাৰে এছুৰেঞ্চ দিছে খুব কম সময়ৰ ভিতৰত ই ইমপ্লিমেণ্ট হ'ব বুলি এছুৰেঞ্চ দিছে আৰু এয়া আছিলে মন্তব্য তেওঁলোকৰ আৰু ভাষ্য আছে আমি আগবঢ়াই ল'ম তেখেতে কয় যে অসমৰ ৰাইজ ইয়াৰ ওপৰত সন্তুষ্ট হৈছে পৰৱৰ্তী পৰ্যায়ত গোটেই বিষয়খিনি আমি কলাক্ষেত্ৰত অৱগত ভাল আমি এতিয়া ভাল খবৰ লৈ আহিছোঁ এইটো মানে চব ঠিকে আছে আৰু প্ৰেছত যিহেতুকে প্ৰেছ মিট পাতিছে তাতে সকলো কথা গম পাব আমি আশা পাই আমি ব্যক্তিগত আমি সুখী আমাৰ চুক্তি ভাল হৈছে সেইটো প্ৰসংগত আপোনালোকে প্ৰেছ মিটত গোটেই কথাখিনি জানিব পাৰিব সংবাদমেল যোগে আটাইখিনি কথা জানিব পাৰিব সেয়া হৈছে ভাষ্য যিয়ে নহওক উষ্ম আদৰণি জনোৱা হয় বিমানবন্দৰত তাৰ পৰা ৰেলী কৰি অনা হয় তাৰপিছত কলাক্ষেত্ৰ কলাক্ষেত্ৰত অনুষ্ঠান আছে সম্বৰ্ধনা অনুষ্ঠান আৰু কলাক্ষেত্ৰ পৰিৱেশ তথা কলাক্ষেত্ৰৰ অনুষ্ঠান সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে বলেন পাপৰি ইতিমধ্যে দেখিব পোৱা গৈছে যে সেইসকল লোক ইতিমধ্যে আহি উপস্থিত হৈছে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত প্ৰাংগণত আৰু দেখিব পোৱা গৈছে সকলোৱে অধীৰ অপেক্ষাৰত কাৰণ বৰজাৰ বিমানবন্দৰৰ পৰা ইতিমধ্যে তেখেতসকল ৰাওনা হৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতে এই স্থানত উপস্থিত হ'ব গতিকে সমবেত সেইসকল লোকে এই মুহূৰ্তত অপেক্ষাৰত তেখেতসকলৰ উপস্থিতি আৰু সমান্তৰালভাৱে যিহেতু বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানক নিমন্ত্ৰণ কৰিছে গতিকে পৰ্যায়ক্ৰমে তেখেতসকলে উপস্থিত হ'ব কাৰণ আমি এই মুহূৰ্তত জনাব বিচাৰিম পাপৰি যে এই কথাও যে দিনৰ 3 বজাত আচলতে এখন সংবাদমেল সম্বোধন হ'ব কাৰণ দিল্লী নেতৃত্ব উপস্থিত এই অসমভূমিত উপস্থিত হোৱাৰ পিছতে তেখেতসকলে প্ৰথমবাৰৰ বাবে অসমৰ সংবাদ মাধ্যমৰ সন্মুখত মুখ খুলিব তেখেতসকলে মন্তব্য আগবঢ়াব চুক্তি সন্দৰ্ভত সবিস্তাৰে তেখেতসকলে প্ৰকাশ কৰিব আৰু একেদৰে যিখন সভা 2 বজাত আছিলে সেই সভাখন 4 বজাৰ লগে লগে আৰম্ভ হ'ব গতিকে আলফাৰ সেই সময়ৰ তথা এই মুহূৰ্তত তেখেতসকলৰ যিসকল লোক এই সদস্য এই মুহূৰ্তত উপস্থিত হৈছে সেই কলাক্ষেত্ৰৰ প্ৰাংগণত তেখেতসকলৰ পৰা আমি কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যে এখন দীৰ্ঘদিনৰ দাবী বা দীৰ্ঘদিনৰ সমস্যা সমাধান হোৱাৰ দিশে যিখন চুক্তি ইতিমধ্যে সম্পন্ন হ'ল এই চুক্তিখনক লৈ বিভিন্ন ধৰণৰ আচলতে সমালোচনা আছে বা সমালোচনা কৰিছেও এই মুহূৰ্তত পোনপটীয়াভাৱেও তাৰপিছত আপোনালোকে কি ধৰণৰ মন্তব্য প্ৰসাৰণ কৰিব চাওক মানে আমি আজি অসমত
গতানুগতিকভাৱে যি সংগঠন দল সংগঠনবিলাকৰ আজিলৈকে যিবিলাক গণসংগ্ৰামী হক সংগ্ৰাম জড়িত হৈ আহিছে বা সেইখিনিলৈকৰ মানে আলোচনা বা চুক্তি এনেধৰণে সম্পাদন হৈ আহিছে, এই ক্ষেত্ৰত অসমৰ জনসাধাৰণৰ কিছু খুটি নাতি সকলোৱে থাকে, সকলো সময়তে থাকে আৰু তেনেধৰণে সময়ে সময়ে এইবিলাক প্ৰতিফলিত হৈ আহে। আলফাৰ দীৰ্ঘদিনীয়া সংগ্ৰামৰ অন্তত হোৱা এই চুক্তিখনতো তেনে অভিপ্ৰায় বুলিয়ে আমি ক'ব খোজোঁ, কিয়নো মানুহে ক'বই এইটো কোনো ডাঙৰ কথা নহয় ক'বই, এইখিনি মাজেদি অতিক্ৰম কৰি আচলতে এই চুক্তিখনত কি আছে বা চুক্তিখনে আমাক কি দিব সেইখিনি আমি সফলতাৰ মুখে গতি কৰাটোহে মই উচিত বুলি ভাবোঁ। অসমৰ জনসাধাৰণক মই অনুৰোধ কৰোঁ মোৰ ফালৰ পৰা যে আচলতে চুক্তিখন আপোনালোকে গম পাইছে ইতিমধ্যে চুক্তিত কি আছে আৰু সেইসমূহ যদি আমি অসমৰ বাতাৱৰণত অসমৰ জনসাধাৰণৰ মাজত আমি মানে জনসাধাৰণৰ মাজত যদি আমি কাৰ্যকৰী কৰিবলৈ চেষ্টা কৰোঁ নিশ্চয় আমি উপকৃত হ'ম বুলি মই ভাবোঁ। এই চুক্তিখনে হয়তো আজিৰ এই সময়খিনিত সকলোকে একলগ হোৱাৰ, আমি যদি চাওঁ যে কোনোবা এজন উল্লেখ কৰিছে 92 চনত, কোনোবা এজন কৈছে যে 87 চনত, তেখেতসকলে সেই সময়ত কোনোবাই আত্মসমৰ্পণ কৰিব লগা হৈছিলে, একেলগ হোৱাৰ এটা আজি সময় দিছে দেখিব পৰা গৈছে। এই মুহূৰ্তত সেই দিশসমূহ নিশ্চয়কৈ যি সময়ৰ মূল পথত থকা যিসকল লোকে সেই সময়ছোৱাৰ দিনসমূহ আৰু আজিৰ দিনটোৰ কথা কি ধৰণে ল'ব বিচাৰে? চাওক, এই ক্ষেত্ৰত মই এইটোৱে ক'ব পাৰিম যে সংগঠনত অন্তৰ্ভুক্তি হ'বলৈ আহোঁতে সকলোৰে উদ্দেশ্য লক্ষ্য একেটাই আছিল আৰু কিছুমান মানে সংগ্ৰামৰ পৰিপ্ৰেক্ষিতত ধৰক যিধৰণৰ এটা জটিল সংগ্ৰাম অতিক্ৰমিত কৰিছিল বা হৈছিল সেই সংগ্ৰামত জটিলতাৰ মাজত সকলোৱে সমানে ফেচ কৰিব পৰা নাছিল বা যিখিনি সামৰিক অত্যাচাৰ বা জনসাধাৰণৰ মাজত তেওঁলোকে যেনেধৰণে নিজকে ৰাখিব পাৰিব লাগিছিল বা সেইখিনি নৰাৰ কাৰণে আমাৰ সফল বিফলতাৰ মাজেদি সংগ্ৰামখন অতিবাহিত কৰিব লগা হৈছিল। সেই ক্ষেত্ৰত বহুলোকে 1992ত চাৰেণ্ডাৰ কৰিব লগা হৈছিল বা তাৰপিছত পৰ্যায়ক্ৰমে তেওঁলোকে বিভিন্ন ধৰণে সংগঠিত হৈ অত্যাচাৰৰ সন্মুখীন হৈ সংগ্ৰামৰ পৰা আঁতৰি থাকিব লগা হৈছিল, কিন্তু তেওঁলোকৰ যি লক্ষ্য উদ্দেশ্য সেই লক্ষ্য উদ্দেশ্যৰ পৰা মই আঁতৰি যোৱা নাই বুলিয়ে মই ভাবোঁ। সেইকাৰণে আজি সকলোৱে এই মুহূৰ্তত একগোট হৈ আমাৰ যি আলফা সংগঠনৰ যি লক্ষ্য উদ্দেশ্য আদৰ্শ জনসাধাৰণৰ মাজত আমি প্ৰতিফলিত কৰিবলৈ আমাৰ দলে গৈ আছে, সেই ক্ষেত্ৰত সকলোৱে একমত হৈ একেখন মঞ্চলৈ আহিব বুলি ময়ো আহ্বান জনাওঁ আৰু সেয়া পৰিলক্ষিত মই দেখা পাইছোঁ। সফল হোৱা বুলি ভাবেনে? কাৰণ তেখেতসকলে কৈছে যে আমি সফল মূল যিটো দিশ সেই দিশতটো সম্পূৰ্ণৰূপে নোৱাৰিলে, কিন্তু আজি চুক্তিখনে সফল হোৱাৰ বাট দেখুৱালে জানো? সেইটো চুক্তিখনৰ যিখিনি দফা আছে সেই দফাখিনি পৰ্যায়ক্ৰমে যেতিয়া জনসাধাৰণৰ মাজত বা অসমৰ পটভূমিত সেইখিনি যেতিয়া ফুলফিল হ'বলৈ গৈ থাকিব তেতিয়া গম পাব। আচলতে এইটো সকলোৱে জানে যে বৰ্তমান পৰিস্থিতিৰ লগত এইটো এটা সকলোৱে ক'ব খুজিছে যে চাৰেণ্ডাৰ বা অন্য কিবা কিবি এইটো নহয়। এই জটিল পৰিৱেশত ইমান দিন সংগ্ৰাম কৰি অহাৰ অন্তত কিছু যে দিব বিচাৰিছে, কিছু দিবলৈ গৈ আছে, সেইখিনি সকলোৱে গম পাইছে। ইয়াত মাত্ৰ স্বাধীনতা শব্দটোৰ হে আওতাই আহিছে, তাৰ বেলেগটো আছে বুলি মই মোৰ মনে নকয়। আচলতে যিখিনি আমি পাইছোঁ সেইখিনিকে যদি আমি ফুলফিল কৰিবলৈ বিচাৰোঁ বা অসমৰ জনসাধাৰণে যদি সেইখিনিকে আদৰি লয় তেতিয়াহ'লে নিশ্চয় আমি আমাৰ একেখন মঞ্চৰ তলত আমি সকলো জনসাধাৰণে আমি একগোট হৈ কৰ্মতত্ব হ'ব পাৰিম যে অসমৰ এটা শান্তি পৰিৱেশ আমি বিচাৰি পাম বুলি মই ভাবোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এইদৰে আচলতে তেখেতসকলে মন্তব্য আগবঢ়াইছে ইয়াৰ চিটি বাইদেউ, আৰু তেখেতে উল্লেখ কৰিছে যে আচলতে যি ধৰণৰ সফল দৃষ্টিৰে আগবঢ়াই তেখেতসকলে গৈছিলে, কিন্তু সেই আচলতে সেই বাটত তেখেতে সফল নহ'ল। আন একাংশ লোকো এই মুহূৰ্তত উপস্থিত আছে যিসকলে বিভিন্ন সময়ত এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত তেখেতসকলে বাট প্ৰশস্ত কৰাৰ কাৰণে আগবাঢ়িছিলে। গতিকে তেখেতসকলৰ পৰাও আমি দুষাৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ এই চেগতে, কাৰণ আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে সকলো দল সংগঠনক তেখেতসকলে নিমন্ত্ৰণ কৰিছে আৰু নিমন্ত্ৰণ কৰি বিশেষকৈ সেই যি মূল অধ্যায় সেই সময়খিনিৰ কথা আজি সোঁৱৰিছে। বিশেষভাৱে আপোনাৰ ওচৰলৈ আহিছিলোঁ, আপোনালোকেও এটা সময়ত সেই চুক্তিখনৰ ক্ষেত্ৰত বা শান্তি আলোচনাৰ বাটটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত বহুখিনি কাম আগবঢ়াইছিলে। হয় হয়, আমি পিপলছ কাউন্সিল ফৰ পিচ এণ্ড ডেভেলপমেণ্ট চমুকৈ PCPD বিষয়ববীয়াসকল আৰু সদস্যসকল আহিছে। আমি শান্তি আলোচনাৰ ক্ষেত্ৰত আমি আগবঢ়াই দিয়াৰ ক্ষেত্ৰত যথেষ্ট ভূমিকা আছে। এই ক্ষেত্ৰত আমাৰ ক'বলগীয়া বহুখিনি আছে, আমাৰ বিষয়ববীয়া কেইবাজনো আছে, সভাপতি আছে, সম্পাদক আছে, উপসভাপতি আছে, তেওঁলোকে এই চুক্তিখন সম্পৰ্কত ক'ব। প্ৰথমে PCPDৰ উপসভাপতি, আপুনি কি ধৰণে আচলতে এই চুক্তিখনে আজি অসমৰ জাতীয় জীৱনৰ কাৰণে এক ঐতিহাসিক দিন, এইটো নিশ্চিতভাৱে সকলোৱে স্বীকাৰ কৰিব লাগিব। আৰু আমি পিপলছ কাউন্সিল ফৰ পিচ এণ্ড ডেভেলপমেণ্টে আশা কৰিছোঁ এই দলিল
অসমৰ জাতীয় জীৱনৰ কাৰণে এক ঐতিহাসিক দলিল হৈ ৰব। অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ, অৰ্থনৈতিক সুৰক্ষাকে ধৰি বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ আবেগ অনুভূতি প্ৰতিফলন ঘটিব আৰু সম অধিকাৰ সমমৰ্যাদাৰে এখন নতুন অসম গঢ়াৰ ক্ষেত্ৰত এক পথ প্ৰশস্ত হ'ব বুলি আমি আশা ব্যক্ত কৰিব বিচাৰিছোঁ। কিন্তু এই ঐতিহাসিক শব্দটোৰ ক্ষেত্ৰত বহুতৰ সমস্যা আছে। ঐতিহাসিক বুলি বহুতে ক'ব বিচৰা নাই, শান্তি চুক্তি বুলি বহুতে ক'ব বিচৰা নাই, এয়া কেইগৰাকীমান ব্যক্তি বিশেষৰ নামৰ উপাধি লৈ তেখেতসকলে সেইখন চুক্তি বুলিহে দাবী কৰিছে। গতিকে আপোনালোকে যিহেতুকে সেইধৰণে আচলতে গ্ৰহণ কৰিব পৰা সঁচাকৈ আচলতে অসমীয়াক প্ৰতিগৰাকী অসমীয়াক সন্তুষ্ট কৰিব পৰাকৈ এই চুক্তি হৈছে বুলি ভাবেনে? আচল কথাটো হৈছে কি, এখন চাৰি দশক অতিক্ৰম কৰা 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ পৰিসমাপ্তি হিচাপে যিখন চুক্তি সম্পাদন হ'ল, সেই চুক্তিখনক লৈ আচলতে বিভিন্ন সমালোচনা আহিছে যদিও, ঐতিহাসিক বুলি কোৱা নাই যদিও, বা বুজাবুজি বা কেইজন ব্যক্তিৰ বিশেষে হৈছে বুলি কৈছে যদিও, আমি সেই ক্ষেত্ৰত আমি সেই কথাটো মানি ল'ব বিচৰা নাই। কি কাৰণ, এই চুক্তিখনৰ ক্ষেত্ৰত ডক্টৰ হীৰেণ গোহাঁইদেৱৰ নেতৃত্বত 123টা জাতীয় সংগঠনৰ সহযোগত গঠন হোৱা সন্মিলিত জাতীয় অভিৱৰ্তনৰ 19জনীয়া দিক নিৰ্ণয় সমিতিয়ে যিখন 7 দফীয়া আধাৰ চনত প্ৰস্তুত কৰি দিছিল, সেই 7 দফীয়া আধাৰ চনৰ ওপৰত নিৰ্ভৰ কৰিয়েই এই চুক্তিখন সম্পাদন হৈছে। গতিকে অসমবাসীৰ মত সাপেক্ষে এই চুক্তিখন সম্পাদন হৈছে বুলি আমি বিশ্বাস কৰোঁ। 123টা পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম, আপুনি আছে তাত যিহেতু, আৰু কৈছোঁ আমি 3টা বজাৰ লগে লগে তাত অনুষ্ঠান আছে, অনুষ্ঠিত হ'ব, সংবাদমেলকো সম্বোধন কৰা হ'ব। লগতে আমি উল্লেখ কৰিছোঁ যে আশাবাদী বুলি নহয়, আচলতে তাত যিসকল লোক আছে, বৰ্তমান যিসকল প্ৰাক্তন আলফা কেডাৰ আছে, তেওঁলোকে যথেষ্ট আশ্বস্ত, তেওঁলোকক আশ্বস্ত কৰা হৈছে, বা তেওঁলোকে এই ক্ষেত্ৰত তেওঁলোকে কৈছে যে আমি যিখিনি আমি ৰাইজক লৈ যেনেধৰণে বা অসমক লৈ, অসমৰ উন্নয়নক লৈ আমাৰ যিসমূহ দাবী আছে, যাৰ বাবে আমি সংগ্ৰাম কৰিছিলোঁ, সেই সংগ্ৰামৰ পৰিণতিত সেয়া সফল হ'ব বুলি, এই শান্তি চুক্তি স্বাক্ষৰে সেয়া সফল ৰূপায়ণ কৰিব বুলি আমি যথেষ্ট আশাবাদী। আৰু বাক্সাৰ কালাপানীত 3 ছাত্ৰী একেলগে বিপান কৰা ঘটনাত চিকিৎসাধীন 3য়গৰাকী ছাত্ৰীৰ কালি নিশাৰ ভাগত মৃত্যু হয়। গুৱাহাটী আয়ুৰ চেণ্টাৰ হস্পিটেলত শনিবাৰে মৃত্যু হয় সোণবাৰীৰ ছাবেদ আলীৰ কন্যা ছফিয়া পাৰ্বিনৰ। চিকিৎসাধীন অৱস্থাত আনগৰাকী ছাত্ৰীৰ মৃত্যু হোৱাক লৈ তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে কালাপানী অঞ্চলত। উল্লেখযোগ্য যে 9 ডিচেম্বৰত বাক্সাৰ কালাপানী প্ৰগতি জাতীয় বিদ্যালয়ৰ 3 ছাত্ৰীয়ে টিউচনলৈ আহি একেলগে চাওমিনৰ সৈতে বিহ পান কৰিছিল। তেওঁলোকে বিহ লৈছিল তাত। আৰু 13 ডিচেম্বৰত খাগ্ৰাবাৰী মীনাৰবী দাস আৰু 24 ডিচেম্বৰত সোণবাৰী নাচিমা পাৰ্বিনৰ মৃত্যু হৈছিল। ইফালে বাঁহবাৰী আৰক্ষীয়ে আটক কৰি জেললৈ প্ৰেৰণ কৰিছে ছাত্ৰীৰ কীটনাশক বিক্ৰী কৰা বীজ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দ আলী। মিয়া চান্দ আলীয়ে তেওঁলোকক কীটনাশক বিক্ৰী কৰিছিল। অৱশ্যে মিয়া চান্দ আলীয়ে নাজানিছিল, কাৰণ তেওঁলোকে ফুলত দিবলৈ কীটনাশক লাগে বুলি কৈছিল, যাৰ বাবে তেওঁ কীটনাশক দিছিলে, তেওঁ নিজৰ বীজ ভাণ্ডাৰৰ পৰা তেওঁ কীটনাশক দিছিলে, কাৰণ তেওঁ ভাবিছিলে যে ফুলত দিবৰ বাবে নিছে বুলি তেওঁ ইতিমধ্যে ভাষ্য দিছে। গতিকে তেওঁ নাজানিছিলে যে ইয়াৰ মূল কাৰণটো কি বা ছাত্ৰীকেইগৰাকীয়ে কিহৰ বাবে এই কীটনাশক দ্ৰব্য তেওঁলোকে লৈ গৈছে, কিন্তু তেওঁলোকে সেয়া চাওমিনৰ লগত মিহলি কৰি তেওঁলোকে খায়, আৰু কি কাৰণত খায় এয়া গোটেই কথাখিনি ইতিমধ্যে লাহে লাহে পোহৰলৈ আহিছে যে তেওঁলোকে এক মানসিক চাপত আছিলে। আৰু বৰ্তমান আমি কৈছোৱে যে অতি শোকাবহ এটা ঘটনা যে 3গৰাকী ছাত্ৰীৰ মৃত্যু হৈছে। দোকানত এটা ছোৱালী গৈছিল, 3টা কথা কৈছে না, মোৰ দোকানত এটা ছোৱালীহে গৈছিল। এইটো আমি তাৰমানে ছোৱালীটো চিনি নাপাওঁ, কৰবাৰ ছোৱালী, 3টা ছোৱালী যে এটাও চিনি নাপাওঁ। কিমান বয়সৰ ছোৱালীজনী গৈছে? মোটামুটি আপোনাৰ 14-15 বছৰ আইডিয়াতো 15-16 এনেই হ'ব আৰু। লৈ কি কৰিছিলে? 2 পেকেট ডাটাৰ গুটি লাগে আৰু এটা সৰু জংগল মৰা লাগে, জংগল মৰা ঔষধ আনিছো 100 গ্ৰামৰ, সেইটো গৈছিল। সৰু ছোৱালী নহয়তো, 15-16 বছৰ, তাতকৈ সৰু ছোৱালী আহে বৈ যায়। এইটোতো আমি সেই 97ৰ পৰাই বেছি আছে, এইটো ৰেকৰ্ড হোৱা নাই আমাৰ, এই ফাৰ্ষ্ট ৰেকৰ্ড আমাৰ এনেকুৱা হোৱা নাই। চৰকাৰী কাৰ্যালয়ত মহিলা কৰ্মচাৰীক নিৰ্যাতন উচ্চ পদস্থ বিষয়। কাহিলীৰ পৰা প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ত নিৰ্যাতনৰ অভিযোগ কৰিছে এগৰাকী নৱনিযুক্ত কৰ্মচাৰীয়ে। উপসঞ্চালক আমিৰ হুছেইনে সহকৰ্মীগৰাকীক নিজৰ কোঠাত যৌন নিৰ্যাতনৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে ভগদত্তপুৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰাত এজাহাৰৰ ভিত্তিত আৰক্ষী উপস্থিত হৈ সঞ্চালকৰ কাৰ্যালয়ৰ পৰা আটক কৰিছে আমিৰ হুছেইনক। সম্প্ৰতি দিছপুৰ আৰক্ষীৰ জিম্মাত আছে উপসঞ্চালক আমিৰ হুছেইন। উল্লেখযোগ্য যে পূৰ্বেও আমিৰৰ বিৰুদ্ধে মহিলা যুৱ
যুবতীক নির্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছিল। গতিকে পূৰ্বৰে পৰা যিহেতু অভিযোগ আছিল চৰকাৰী কাৰ্যালয়ত মহিলা কৰ্মচাৰীক নির্যাতন চলাইছিল উচ্চপদস্থ বিষয়াই, কাহিলি পৰা প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ত নির্যাতনৰ অভিযোগ, এগৰাকী নবনিযুক্ত কৰ্মচাৰীয়ে সেই অভিযোগ উত্থাপন কৰিছে উপসঞ্চালক আমিৰ হুছেইন হুছেইনৰ বিৰুদ্ধে। আৰু ইয়াৰ পূৰ্বেও আমিৰ হুছেইনৰ বিৰুদ্ধে পূৰ্বৰে পৰা যথেষ্ট অভিযোগ আছিল আৰু এগৰাকী নবনিযুক্ত সহকৰ্মী তেওঁ অভিযোগ উত্থাপন কৰিছে। ইতিমধ্যে উপসঞ্চালক আমিৰ হুছেইনক আৰক্ষীয়ে আটক কৰিছে। আৰু আন এটা ব্ৰেকিং নিউজ, করিমগঞ্জত আটক হৈছে দুই বাংলাদেশী মহিলা। ধৃত ঢাকাৰ আসিয়া বেগম আৰু খাদিজা আখতাৰ দুই মহিলাই অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত। বদৰপুৰ ৰেল ষ্টেচনত দুয়োকা আটক কৰা হৈছে। পুনৰবাৰ উল্লেখ কৰিছো যে ঢাকাৰ দুগৰাকী মহিলা অবৈধভাৱে প্ৰৱেশ কৰিছিল। অবৈধভাৱে প্ৰৱেশ কৰা মহিলা দুগৰাকীক ইতিমধ্যে আটক কৰা হৈছে। দুই মহিলাই ঢাকাৰ আসিয়া বেগম আৰু খাদিজা আখতাৰ। আর বহুত গুরুত্বপূর্ণ খবর আছে, সময় এটি বিরতি।